নমস্কাৰ, কাৰ্নেল ই লাৰ্ণিং চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে হয়তো জানে যে অসম গভৰ্ণমেণ্ট বা বিভিন্ন কম্পিটিটিভ এক্সামসমূহত বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ বিভিন্ন ধৰণৰ প্ৰশ্ন অহা দেখা যায়। কিন্তু বহুতে এই পাৰ্টটো স্কিপ কৰে বা বেলেগ টপিকবোৰ পঢ়ি থাকোঁতে ছায়েন্স আৰু টেকন'লজিৰ পাৰ্টটো প্ৰিপাৰেশ্যন কৰিবলৈ লৈ যায়। গতিকে আপোনালোকৰ সহায় হোৱাকৈ ছায়েন্স আৰু টেকন'লজিৰ আজিৰ পৰা এটা নিউ ভিডিঅ' ছিৰিজ মই আৰম্ভ কৰিছোঁ, যাতে আপোনালোকে জি কে ৰিলেটেড কুৱেশ্যনসমূহৰ লগত সমান্তৰালভাৱে ছায়েন্স আৰু টেকন'লজিৰ প্ৰশ্নসমূহ অধ্যয়ন কৰিব পাৰে। তাৰ প্ৰতি লক্ষ্য ৰাখিয়েই মই এই ভিডিঅ' ছিৰিজটো আৰম্ভ কৰিছোঁ। ছায়েন্স আৰু টেকন'লজিৰ আজি এইটো প্ৰথম ভিডিঅ' হয়। প্ৰশ্নসমূহ আছাম গভৰ্ণমেণ্টৰ বিভিন্ন এক্সাম যেনে APSC, আছাম পুলিচ, ABUB বা PNRDৰ লগতে SSC বা তেনেধৰণৰ কম্পিটিটিভ এক্সামসমূহৰ বাবেও খুবেই গুৰুত্বপূৰ্ণ হয়। আশা কৰোঁ আপোনালোকে ভিডিঅ'সমূহ চাই ভাল পাব। আৰু যদি আপোনালোকে আমাৰ অসমৰ সাধাৰণ জ্ঞান সম্পৰ্কীয় ভিডিঅ'বোৰ চাব বিচাৰে তেন্তে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত ফুল প্লে'লিষ্টৰ লিংক দিয়া আছে, আপোনালোকে চাব পাৰিব। এতিয়া আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্নলৈকে। প্ৰথম প্ৰশ্নটিত সোধা হৈছে, ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহ আৰ্যভট্ট ক'ৰ পৰা উৎক্ষেপণ কৰা হৈছিল? ভাৰতৰ প্ৰথম উপগ্ৰহ আৰ্যভট্ট উৎক্ষেপণ কৰা হৈছিল ছোভিয়েট ইউনিয়নৰ পৰা 1975 চনত, আৰু এই উপগ্ৰহটোৰ উৎক্ষেপণ কেন্দ্ৰ আছিল ভালগাগ্ৰত উৎক্ষেপণ কেন্দ্ৰ, আৰু ভালগাগ্ৰত উৎক্ষেপণ কেন্দ্ৰটো বৰ্তমান ৰাছিয়াত আছে। এতিয়া আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈকে। ইয়াত সোধা হৈছে, ভাৰতৰ দ্বাৰা নিৰ্মিত উৎক্ষেপণ বাহন SLV-3ৰ দ্বাৰা কক্ষপথত স্থাপন কৰা প্ৰথম উপগ্ৰহটো কি? SLV-3 হৈছে ভাৰতৰ প্ৰথমখন ছেটেলাইট লঞ্চ ভেহিকল। ইয়াৰ আগত ভাৰতৰ দ্বাৰা নিৰ্মাণ কৰা কোনো ধৰণৰ ছেটেলাইট ভেহিকল নাছিল, আৰু এই ছেটেলাইট ভেহিকল SLV-3ৰ দ্বাৰা কক্ষপথত স্থাপন কৰা প্ৰথম উপগ্ৰহটো হৈছে ৰোহিণী, আৰু ইয়াক উৎক্ষেপণ কৰা হৈছিল 1980 চনৰ জুলাইৰ 18 তাৰিখে, আৰু উৎক্ষেপণ কৰিছিল সতীশ ধাৱন মহাকাশ কেন্দ্ৰ শ্ৰীহৰিকটাৰ পৰা। আৰু এই ৰোহিণী উপগ্ৰহটো নিৰ্মাণ কৰিছে ভাৰতীয় মহাকাশ গৱেষণা সংস্থা মানে ইছৰোৱে। আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈ। ইয়াত সোধা হৈছে, এতিয়ালৈকে ভাৰতে উৎক্ষেপণ কৰা উপগ্ৰহৰ মুঠ সংখ্যা কিমান? এতিয়ালৈকে ভাৰতে উৎক্ষেপণ কৰা মুঠ উপগ্ৰহৰ সংখ্যা হৈছে 120টা, আৰু বৰ্তমান ভাৰতে 37খন বিভিন্ন দেশৰ বাবে 342টা উপগ্ৰহ উৎক্ষেপণ কৰিছে। লগতে শেহতীয়াকৈ ভাৰতীয় মহাকাশ গৱেষণা সংস্থা মানে ইছৰোই ভাৰতৰ আই ইন দ্য স্কাই বুলি GSAT-1ৰ পৃথিৱী পৰ্যবেক্ষণ উপগ্ৰহ এটা উৎক্ষেপণ কৰিছিল মোষ্ট প্ৰবেবলি আগষ্ট মাহত, কিন্তু এইটো মিছন ছাকচেছফুল নহ'ল। আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈকে। ইয়াত সুধিছে, ভাৰতীয় মহাকাশ বিজ্ঞান কাৰ্যসূচীৰ জনক হিচাপে কাক জনা যায়? ভাৰতীয় মহাকাশ বিজ্ঞান কাৰ্যসূচীৰ বাবে আমি বিক্ৰম সাৰাভাইক জানো, আৰু বিক্ৰম সাৰাভাই সাংবাদিকতা বঁটা 2019 চনৰ পৰা ইছৰোৱে আৰম্ভ কৰিছে, আৰু এই বঁটাটো মহাকাশ বিজ্ঞান প্ৰয়োগ আৰু গৱেষণাৰ ক্ষেত্ৰত সক্ৰিয়ভাৱে অৱদান আগবঢ়োৱা সাংবাদিকসকলক দিয়া হয়। পিছৰ প্ৰশ্নটিত সোধা হৈছে, ভাৰতত প্ৰথম মোবাইল ফোন কথোপকথন কাৰ মাজত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 1995 চনৰ আগষ্ট মাহত পশ্চিমবংগৰ মুখ্যমন্ত্ৰী জ্যোতি বসুৱে তেতিয়াৰ কেন্দ্ৰীয় টেলিকম মন্ত্ৰী সুখৰামক ভাৰতত প্ৰথম মোবাইল ফোন কল কৰিছিল, আৰু ইয়াৰে 16 বছৰ পিছত 2012 চনত কলকাতাত 4G সেৱা আৰম্ভ কৰা হৈছিল। গতিকে এইটো এটা ইম্পৰ্টেণ্ট ফেক্ট হয় যে 2012 চনত 4G সেৱা আৰম্ভ কৰা প্ৰথমখন চিটি হৈছে কলকাতা। আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈকে। ইয়াত সুধিছে, ভাৰতত কেতিয়া VSNLৰ দ্বাৰা ইণ্টাৰনেট সেৱা আৰম্ভ কৰা হৈছিল? ভাৰতত পোনপ্ৰথমবাৰৰ বাবে VSNLৰ দ্বাৰা ইণ্টাৰনেট সেৱা আৰম্ভ কৰা হৈছিল 15 আগষ্ট 1995 চনৰ পৰা, আৰু এই টাটা কমিউনিকেশ্যন লিমিটেডক আগতে আমি বিদেশ সঞ্চাৰ নিগম লিমিটেড মানে VSNL বুলি জনা গৈছিল। নেক্সট প্ৰশ্নটিত সুধিছে, ভাৰতৰ প্ৰথম পাৰমাণৱিক প্ৰকল্প কোনটো? ভাৰতৰ প্ৰথম পাৰমাণৱিক প্ৰকল্প হৈছে তাৰাপুৰ, আৰু এইটো মহাৰাষ্ট্ৰত আছে, আৰু ইয়াক স্থাপন কৰা হৈছিল 1969 চনত। ইয়াৰ পিছৰ প্ৰশ্নটিত সুধিছে, ভাৰতত নিৰ্মিত প্ৰথম পাৰমাণৱিক চুল্লি মানে নিউক্লিয়াৰ ৰিয়েক্টৰটো কি? শুদ্ধ উত্তৰটো হ'ব অপ্সৰা। ভাৰতৰ লগতে এছিয়াৰ প্ৰথম পাৰমাণৱিক চুল্লি মানে নিউক্লিয়াৰ ৰিয়েক্টৰ আছিল অপ্সৰা, আৰু ইয়াক 1957 চনৰ 20 জানুৱাৰীত তেতিয়াৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে উদ্বোধন কৰিছিল।
ইয়াৰ পিছৰ প্ৰশ্নটিত সোধা হৈছে ভাৰতৰ প্ৰথম জলবিদ্যুৎ শক্তি প্ৰকল্প কোনটো। ভাৰতৰ প্ৰথম জলবিদ্যুৎ শক্তি প্ৰকল্প হৈছে দাৰ্জিলিং, আৰু এই প্ৰকল্পটো আছে দাৰ্জিলিঙৰ চিদ্ৰাপঙত, আৰু ইয়াক 1897 চনত স্থাপন কৰা হৈছিল, আৰু এই প্ৰকল্পটোৰ ক্ষমতা হৈছে 130 কিলোৱাট। ইয়াৰ লগতে আপোনালোক আৰু এটা কথা জনাই থওঁ, উত্তৰাখণ্ডৰ টেহৰী বান্ধ হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ আৰু সৰ্বোচ্চ জলবিদ্যুৎ প্ৰকল্প, আৰু ইয়াৰ ক্ষমতা হৈছে 2400 মেগাৱাট। গতিকে এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট হয় যে ভাৰতৰ আটাইতকৈ ডাঙৰ বা সৰ্বোচ্চ জলবিদ্যুৎ প্ৰকল্পটো হৈছে উত্তৰাখণ্ডৰ টেহৰী বান্ধ। নেক্সট প্ৰশ্নটোত সুধিছে ভাৰতৰ কোনটো ডাঙৰ বান্ধে আটাইতকৈ বেছি জলাশয়ৰ পানী বন্ধ কৰি ৰাখে। ভাৰতৰ আটাইতকৈ বেছি জলাশয়ৰ পানী বন্ধ কৰি ৰখা বান্ধটো হৈছে ইন্দিৰা সাগৰ ডেম, আৰু এইটো আছে মধ্যপ্ৰদেশত নৰ্মদা নদীৰ ওপৰত। এতিয়া আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈকে। ইয়াত সোধা হৈছে ইছৰো মানে ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন বা ভাৰতীয় মহাকাশ বিজ্ঞান সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, বেংগালোৰ। আৰু ইছৰোৰ প্ৰথম অধ্যক্ষ আছিল বিক্ৰম সাৰাভাই, আৰু বৰ্তমান ইয়াৰ অধ্যক্ষ হৈছে ডক্টৰ কে শিৱন। ইয়াৰ পিছৰ প্ৰশ্নটিত সুধিছে ভাৰতৰ প্ৰথম মানৱবিহীন চন্দ্ৰযান এক ক'ৰ পৰা উৎক্ষেপণ কৰা হৈছিল। ভাৰতৰ প্ৰথম মানৱবিহীন চন্দ্ৰযান এক উৎক্ষেপণ কৰা হৈছিল শ্ৰীহৰিকতাৰ পৰা, আৰু চন্দ্ৰযান এক চন্দ্ৰলৈ ভাৰতৰ প্ৰথম অভিযান 22 অক্টোবৰ 2008 তাৰিখে উৎক্ষেপণ কৰা হৈছিল। ইয়াৰ উৎক্ষেপণ বাহন আছিলে PSLV-11। ইয়াৰ পিছৰ প্ৰশ্নটিত সুধিছে ভাৰতৰ প্ৰথম ছুপাৰ কম্পিউটাৰটোৰ নাম কি। ভাৰতৰ প্ৰথম ছুপাৰ কম্পিউটাৰটো হৈছে পৰম 8000 বা পৰম 8000। বিজয় পি ভাটকাৰে 1991 চনত প্ৰথম ভাৰতীয় ছুপাৰ কম্পিউটাৰ পৰম 8000 আৰু ইয়াৰ পিছত 1998 চনত পৰম 10000 উদ্ভাৱন কৰিছিল। বৰ্তমান ভাৰতৰ 3টা ছুপাৰ কম্পিউটাৰ হৈছে পৰম সিদ্ধি AI, প্ৰত্যুষ আৰু মিহিৰ। আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈকে। ইয়াত সুধিছে বিশ্বৰ দ্বিতীয় আৰু ভাৰতৰ প্ৰথম টেষ্ট টিউব বেবী দুৰ্গাৰ সৃষ্টিকৰ্তা কোন। ইয়াৰ সৃষ্টিকৰ্তা হৈছে সুভাষ মুখোপাধ্যায়। নেক্সট প্ৰশ্নটিত সুধিছে ৰাষ্ট্ৰীয় মহাসাগৰ প্ৰযুক্তি প্ৰতিষ্ঠান ক'ত অৱস্থিত। নেশ্যনেল ইনষ্টিটিউট অৱ অ'চিয়ান টেকন'লজি আছে চেন্নাই। আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈ। ইয়াত সোধা হৈছে ভাৰতৰ প্ৰথম ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান মানে IIT কোনখন। শুদ্ধ উত্তৰটো হ'ব IIT খড়গপুৰ। ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান খড়গপুৰ 1951 চনত ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ দ্বাৰা প্ৰতিষ্ঠা কৰা হৈছিল। ইয়াৰ পিছৰ প্ৰশ্নটিত সোধা হৈছে ভাখৰা বান্ধ কোন নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে। ভাখৰা বান্ধ নিৰ্মাণ কৰা হৈছে সতলুজ নদীৰ ওপৰত। ভাখৰা বান্ধ 1963 চনত নিৰ্মাণ কৰা হৈছিল, আৰু এই বান্ধটো ভাৰতৰ দ্বিতীয় সৰ্বোচ্চ বান্ধ হয়, আৰু বৰ্তমান এই বান্ধটো উত্তৰ ভাৰতৰ বিলাসপুৰ হিমাচল প্ৰদেশত আছে। ইয়াৰ পিছৰ প্ৰশ্নটিত সুধিছে ৰামাজনৰ প্ৰতি সন্মান জনাই কোনটো দিন ভাৰতত ৰাষ্ট্ৰীয় গণিত দিৱস হিচাপে পালন কৰা হয়। ভাৰতত ৰাষ্ট্ৰীয় গণিত দিৱস হিচাপে পালন কৰা হয় 22 ডিচেম্বৰ তাৰিখে, আৰু 22 ডিচেম্বৰ হৈছে ৰামাজনৰ জন্মদিন, গতিকে এই জন্মদিনটোৰ প্ৰতি লক্ষ্য ৰাখিয়ে ভাৰতত ৰাষ্ট্ৰীয় দিৱস হিচাপে পালন কৰি অহা হৈছে। ইয়াৰ পিছৰ প্ৰশ্নটিত সোধা হৈছে কোনটো সংখ্যাক বিখ্যাতভাৱে ৰামানুজন হাৰ্ডি নম্বৰ বুলি জনা যায়। ৰামানুজন হাৰ্ডি নম্বৰটো হৈছে অপশ্যন D 1729। এই 1729টো হৈছে আটাইতকৈ সৰু সংখ্যা যাক দুটা পৃথক ঘনকৰ যোগফলৰ সহায়ত দুই ধৰণে প্ৰকাশ কৰিব পাৰি। ইয়াত মই দুয়োটা ধৰণ ইয়াত বুজাই দিয়া আছে, আপোনালোকে চালে বুজি পাব যে 12³ + 1³, 12³ ঘনক হৈছে 1728 প্লাছ 1³ মানে হৈছে +1 = 1729। চ' দ্বিতীয়টো টাইপত চাওক 9³ মানে 9³ মানে হৈছে 729 প্লাছ 10³ মানে হৈছে 1000। গতিকে 729 আৰু যদি 1000 আমি যোগ কৰোঁ তেন্তে 1729 পাম। গতিকে এই দুটাই হৈছে দুটা পৃথক ঘনকৰ যোগফলৰ সহায়ত দুই ধৰণে প্ৰকাশ কৰিব পৰা আটাইতকৈ সৰু সংখ্যা, আৰু সেই সংখ্যাটো হৈছে 1729। আৰু এই সংখ্যাটো ৰামানুজনে হস্পিটেলত থকাৰ সময়ত উদ্ভাৱন কৰিছিল বাবে ইয়াক ৰামানুজন হাৰ্ডি নম্বৰ বুলি কোৱা হয়। নেক্সট প্ৰশ্নটো হৈছে ইণ্ডিয়ান ছায়েন্স কংগ্ৰেছ এছ'চিয়েশ্যনৰ মুখ্য কাৰ্যালয় কোনখন চহৰত অৱস্থিত। ইণ্ডিয়ান ছায়েন্স কংগ্ৰেছ এছ'চিয়েশ্যনৰ মুখ্য কাৰ্যালয় আছে কলকাতাত।
1914 চনৰ 15-17 জানুৱাৰীলৈ সংস্থাটোৰ প্ৰথম বৈঠক অনুষ্ঠিত হৈছিল আৰু সংস্থাটোৰ সদস্যসকলে প্ৰতি বছৰে জানুৱাৰীৰ প্ৰথম সপ্তাহত মিলিত হয়। মানে এই সংস্থাটোৰ প্ৰতি বছৰে জানুৱাৰী মাহৰ প্ৰথম সপ্তাহতে বৈঠক হয় আৰু বৰ্তমান এই সংস্থাটোৰ সাধাৰণ সভাপতি হৈছে ডক্টৰ বিজয়লক্ষ্মী ছাক্সেনা। আৰু এটা ইম্পৰ্টেণ্ট কথা আপোনালোকক জনাই থওঁ, 2020 চনত যিখন 107তম ভাৰতীয় বিজ্ঞান সংস্থাৰ মিটিং হৈছিল সেইখন হৈছিলে বাংগালোৰৰ কৃষি বিজ্ঞান বিশ্ববিদ্যালয়। নেক্সট প্ৰশ্নটোলৈকে আগবাঢ়িছোঁ। ইয়াত সুধিছে ভাৰতৰ আটাইতকৈ ডাঙৰ প্লেনেটেৰিয়াম কোনটো। ভাৰতৰ আটাইতকৈ ডাঙৰ প্লেনেটেৰিয়াম হৈছে বিৰলা প্লেনেটেৰিয়াম কলকাতা। ইয়াৰ পিছৰ প্ৰশ্নটোত সুধিছে ভাৰতীয় আমেৰিকান বিজ্ঞানী হৰগোবিন্দ খুৰানাই তেওঁৰ কি অৱদানৰ বাবে নোবেল বঁটা লাভ কৰিছিল। জেনেটিক্সৰ বাবে হৰগোবিন্দ খুৰানাই নোবেল বঁটা লাভ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটোত সুধিছে বাংগালোৰৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ চায়েন্সৰ প্ৰতিষ্ঠাপক কোন। ইণ্ডিয়ান ইনষ্টিটিউট অফ চায়েন্স বেংগালোৰৰ প্ৰতিষ্ঠাপক আছিলে জামছেদজী টাটা। নেক্সট প্ৰশ্নটোত সোধা হৈছে নভষ্টাৰ কি হয়। নভষ্টাৰ হৈছে এটা GPS ছেটেলাইট আৰু প্ৰথম GPS উপগ্ৰহ মানে নভষ্টাৰ 1 1978 চনৰ 22 ফেব্ৰুৱাৰীত আমেৰিকা যুক্তৰাষ্ট্ৰই উৎক্ষেপণ কৰিছিল। গতিকে নভষ্টাৰ হৈছে প্ৰথম GPS ছেটেলাইট আৰু ইয়াৰ পিছত ভাৰতৰ প্ৰথম GPS উপগ্ৰহ হৈছে IRNSS-1A আৰু ইয়াক উৎক্ষেপণ কৰা হৈছিল 2013 চনত। আগবাৰিছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈকে। ইয়াত সুধিছে কোন দুটা দূৰৱৰ্তী নতুন গ্ৰহ চিনাক্ত কৰিবলৈ গুগল আৰু নাছাই যুটীয়াভাৱে গৱেষণা কৰি আছে। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ Kepler-80G আৰু Kepler-90i। আগবাৰিছোঁ আমি নেক্সট প্ৰশ্নটোলৈ। ইয়াত সোধা হৈছে ভাৰতৰ প্ৰথম কোনখন ৰাজ্যই নাগৰিকসকলৰ বাবে হিন্দীত বিনামূলীয়া ইমেইল ঠিকনা মুকলি কৰি দিছিল। শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ৰাজস্থান। নেক্সট প্ৰশ্নটোত সোধা হৈছে বৈজ্ঞানিক আৰু উদ্যোগিক গৱেষণা পৰিষদৰ সভাপতি কোন, মানে কাউন্সিল অফ চাইণ্টিফিক এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিচাৰ্চৰ প্ৰেচিডেণ্ট কোন হয়। এই শুদ্ধ উত্তৰটো হৈছে প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া। ভাৰতৰ প্ৰধানমন্ত্ৰী হৈছে বৈজ্ঞানিক আৰু উদ্যোগিক গৱেষণা পৰিষদৰ সভাপতি। নেক্সট প্ৰশ্নটোত সোধা হৈছে কেন্দ্ৰীয় ধান গৱেষণা চেণ্ট্ৰেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট ক'ত আছে। শুদ্ধ উত্তৰটো হ'ব কটক মানে উৰিষ্যাত আছে আৰু এই চেণ্ট্ৰেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট হৈছে এছিয়াৰ সৰ্ববৃহৎ ধান গৱেষণা প্ৰতিষ্ঠান। আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নলৈকে। ইয়াত সুধিছে ভাৰতৰ প্ৰথম কাৰ্যকৰী ৰিম'ট চেন্সিং উপগ্ৰহ কোনটো। ভাৰতৰ প্ৰথম অপাৰেশ্যনেল ৰিম'ট চেন্সিং ছেটেলাইট হৈছে IRS-1A। আজিৰ এই ভিডিঅ'টোৰ অন্তিমটি প্ৰশ্ন হৈছে জয়পুৰত যন্তৰ মন্তৰ কোনে নিৰ্মাণ কৰিছিল। জয়পুৰত যন্তৰ মন্তৰ নিৰ্মাণ কৰিছিল জয়সিংহ 2A। ভাৰতৰ বিভিন্ন চহৰ জয়পুৰ দিল্লী বাৰাণসী উজ্জয়িনী আৰু মথুৰাত মুঠ 5টা যন্তৰ মন্তৰ আছে আৰু এই সকলোবোৰ ৰাজা জয়সিংহ দ্বিতীয়ৰ আদেশমতেই নিৰ্মাণ কৰা হৈছিল।